ৰাজনীতিৰ কবিতা আৰু ইয়াৰ সন্দৰ্ভত চাওক, আজি ভূপেন বৰাই যি কবিতা লিখিছে সেই কবিতা দেৱকান্ত বৰুৱাৰ লগত তুলনা নহয়। কিন্তু দুয়োজন একেটা দলৰে। দেৱকান্ত বৰুৱাৰ কবিতাৰ ভাষা, লালিত্য আৰু মানুহৰ হৃদয়ৰ যিটো স্পৰ্শ অনুভূতি আছিল, আজি কাৰোবাক তুলনা কৰিবলৈ কবিতাৰ মৰ্যাদাটো হানি কৰা উচিত নহয়। কবিতাক কবিতাৰ শাৰীত, গীতক গীতৰ শাৰীত, ভাষাক ভাষাৰ শাৰীত আমি থৈ পেলাই আগবাঢ়িব লাগিব। আৰু সেইটো ভূপেন বৰাই তেওঁলোকৰ পূৰ্বপুৰুষী দেৱকান্ত বৰুৱাই হওক, দেৱেশ্বৰ শৰ্মাই হওক, যিসকল আছিলে কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ সময়ত আছিলে, তেখেতসকলৰ পৰা শিকা উচিত। সেইকাৰণে ভূপেন বৰাৰ কবিতাৰ কোনো ভাষাৰ লগত, জাতীয়তাবাদৰ লগত, অসমৰ লগত, সংস্কৃতিৰ লগত কোনো ইয়া নাইকিয়া। মই আহ্বান জনাম, তেওঁক অনুৰোধ জনাম যে তেওঁৰ কবিতাৰ মৰ্যাদা, যিটো মানুহৰ অনুভূতিৰ মৰ্যাদা, সেই অনুভূতিৰ মৰ্যাদাটো যাতে তেওঁ হ্ৰাস নকৰে। আৰু ৰাজনীতি কৰক, সকলোৰে অধিকাৰ আছে, কবিতাৰ মৰ্যাদাটো তেওঁ হ্ৰাস নকৰক, সেইটোকে অনুৰোধ জনাইছোঁ। ৰাজনীতিৰ কবিতা আৰু ইয়াৰ সন্দৰ্ভত চাওক, আজি ভূপেন বৰাই যি কবিতা লিখিছে সেই কবিতা দেৱকান্ত বৰুৱাৰ লগত তুলনা নহয়। কিন্তু দুয়োজন একেটা দলৰে। দেৱকান্ত বৰুৱাৰ কবিতাৰ ভাষা, লালিত্য আৰু মানুহৰ হৃদয়ৰ যিটো স্পৰ্শ অনুভূতি আছিল, আজি কাৰোবাক তুলনা কৰিবলৈ কবিতাৰ মৰ্যাদাটো হানি কৰা উচিত নহয়। কবিতাক কবিতাৰ শাৰীত, গীতক গীতৰ শাৰীত, ভাষাক ভাষাৰ শাৰীত আমি থৈ পেলাই আগবাঢ়িব লাগিব। আৰু সেইটো ভূপেন বৰাই তেওঁলোকৰ পূৰ্বপুৰুষী দেৱকান্ত বৰুৱাই হওক, দেৱেশ্বৰ শৰ্মাই হওক, যিসকল আছিলে কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ সময়ত আছিলে, তেখেতসকলৰ পৰা শিকা উচিত। সেইকাৰণে ভূপেন বৰাৰ কবিতাৰ কোনো ভাষাৰ লগত, জাতীয়তাবাদৰ লগত, অসমৰ লগত, সংস্কৃতিৰ লগত কোনো ইয়া নাইকিয়া। মই আহ্বান জনাম, তেওঁক অনুৰোধ জনাম যে তেওঁৰ কবিতাৰ মৰ্যাদা, যিটো মানুহৰ অনুভূতিৰ মৰ্যাদা, সেই অনুভূতিৰ মৰ্যাদাটো যাতে তেওঁ হ্ৰাস নকৰে। আৰু ৰাজনীতি কৰক, সকলোৰে অধিকাৰ আছে, কবিতাৰ মৰ্যাদাটো তেওঁ হ্ৰাস নকৰক, সেইটোকে অনুৰোধ জনাইছোঁ। ৰাজনীতিৰ কবিতা আৰু ইয়াৰ সন্দৰ্ভত চাওক, আজি ভূপেন বৰাই যি কবিতা লিখিছে সেই কবিতা দেৱকান্ত বৰুৱাৰ লগত তুলনা নহয়। কিন্তু দুয়োজন একেটা দলৰে। দেৱকান্ত বৰুৱাৰ কবিতাৰ ভাষা, লালিত্য আৰু মানুহৰ হৃদয়ৰ যিটো স্পৰ্শ অনুভূতি আছিল, আজি কাৰোবাক তুলনা কৰিবলৈ কবিতাৰ মৰ্যাদাটো হানি কৰা উচিত নহয়। কবিতাক কবিতাৰ শাৰীত, গীতক গীতৰ শাৰীত, ভাষাক ভাষাৰ শাৰীত আমি থৈ পেলাই আগবাঢ়িব লাগিব। আৰু সেইটো ভূপেন বৰাই তেওঁলোকৰ পূৰ্বপুৰুষী দেৱকান্ত বৰুৱাই হওক, দেৱেশ্বৰ শৰ্মাই হওক, যিসকল আছিলে কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ সময়ত আছিলে, তেখেতসকলৰ পৰা শিকা উচিত। সেইকাৰণে ভূপেন বৰাৰ কবিতাৰ কোনো ভাষাৰ লগত, জাতীয়তাবাদৰ লগত, অসমৰ লগত, সংস্কৃতিৰ লগত কোনো ইয়া নাইকিয়া। মই আহ্বান জনাম, তেওঁক অনুৰোধ জনাম যে তেওঁৰ কবিতাৰ মৰ্যাদা, যিটো মানুহৰ অনুভূতিৰ মৰ্যাদা, সেই অনুভূতিৰ মৰ্যাদাটো যাতে তেওঁ হ্ৰাস নকৰে। আৰু ৰাজনীতি কৰক, সকলোৰে অধিকাৰ আছে, কবিতাৰ মৰ্যাদাটো তেওঁ হ্ৰাস নকৰক, সেইটোকে অনুৰোধ জনাইছোঁ।